বহুত দিনৰ মূৰত ভিডিঅ' কৰি আছে বহুত দিনৰ মূৰত অকণমান ওলাই গৈছোঁ ধুনীয়াকৈ শান্তিকৈ এই কেইমাহ ইমান বিজি গৈছে ইমানেই বেছি বিজি কিনো ক'ম আৰু সেয়া পাপা একচুৱেলি পাপা আহিছিলে আমাৰ যিহেতু ছোৱালীজনী বিয়া আছিলে বিয়াৰ কাৰণে পাপা আহিছিলে সেয়া মা আহিছিলে লগতে সেইটো কাৰণে এতিয়া মাৰ পাপাৰ লগত লৈ অকণমান ওলাই যাওঁ মানে একচুৱেলি মামা মামী ঘৰৰ পৰা অকণমান আহোঁ পোৱালীকেইটা চবকে এৰি থৈ আহিছোঁ অকল আমিকেইটা আহিছোঁ শান্তিকৈ বোলো অলপমান ওলাই যাই আহোঁ আৰু দিনটো ইমানেই বেছি গৰম বাপৰে বা একদম জ্বলি গৈছোঁগৈ চবে চ' আবেলি ওলাই আহিছোঁ আৰু চাওক কি ধুনীয়া লাগিছে পৰিৱেশ ঠাণ্ডা একদম এসি লগাই থৈছে ঠাণ্ডা এতিয়া বতৰটো এতিয়া অকণমান যিয়ে ঠাণ্ডা গৰমত দিনটো জ্বলি গ'ল ন বাবা নিমখ দি খাব পৰা হ'ল নেকি অৱস্থা বেয়া চ' বলক যাওঁ অকণমান ফুৰি আহোঁ বলক পাৰিলে পাৰ্কত সোমাই আহিম দেবা পাৰ্কটো বন্ধ হ'ব চাগে আৰু ফাইনেলি সেয়া টাউনতে ভাবিছিলোঁ মই ভাবিছিলোঁ বহুত ভিৰ থাকিব বুলি কিন্তু ভাগ্য ভাল ভিৰ নাই দেখা দেই সেয়া কি ধুনীয়া লাগিছে ন আৰু সেইটো হৈ গ'ল চিভিলৰ ফ্ৰণ্টৰ আমাৰ নতুন অভাৰব্ৰিজ অভাৰব্ৰিজটো সেয়া ৰাইট চাইড এতিয়া এইফালে আৰু সেয়া হৈ গ'ল আমাৰ জৰহাট মেডিকেল কলেজ বলক ভিতৰলৈ যাওঁ আমি তালৈকে আহিছোঁ বহুত দিনৰ মূৰত কেমেৰা এনেকৈ লৈ মেলি কথা পাতি আহি আছোঁ বহুত দিন হৈ গ'ল একচুৱেলি এনেকুৱা এটা ভিডিঅ' নবনোৱা সমস্যাই মানে বাধ্য কৰাই দিয়ে কেতিয়াবা আৰু এতিয়া হস্পিটেল আহিবলৈ মন নাযায় বাট আকৌ ইয়াতে আলহী খাবলৈ আহিছোঁ চিধাই বলক বাবা চিধাই বলক একো নাই এইফালে যাব পাৰিব ফাইনেলি আহি পাই গ'লোঁ বাট দি অহা নাই একচুৱেলি ঘৰত আহে এতিয়ালৈকে আৰু সেয়া হেডৰ কোৱাৰ্টাৰ সমীক্ষা হাই সমীক্ষা আমাৰ সমীক্ষা হাই এয়া হেল্ল' কোন আহিছে কি হ'লনো কি খবৰ তোমাৰ ভাল আহা ধুনু কি কৰিছা শুনা আছে নেকি চুলিটো ধূলি ভগৱান চুলিটো চমা ক'ত মাহা নাই নেকি অ'কে ৰ'বা এইটো মই থৈ আহিছোঁ কাকু साथ में हम भी है पापू जी भी है माहिरी वीडियो नोलाय एया नीनी गरम एकदिन भागर मन नाभागो भागर या बहुत बेसी भागर আহা সমীক্ষা আহা কোচত বহিবা আহা নমস্কাৰ দিছে সমীক্ষা নমস্কাৰ দিছে বা আহা কোচত বহিম আহা পোজ দি দিয়া পোজ কেনেকৈ দিয়ে আমাৰ কেনেকৈ পোজ দি দিয়াচোন আচ্ছা ধুনীয়া লাগিছে আকৌ বিউটিফুল লাগিছে ন ৱাও এনেকৈ পোজ দিছা অ'কে আমৰিঙে মৰম দিলে
নিনে বনাই দিছে কলিলৰ লগত লোকেল চিকেন আৰু সেয়া মাছ খাই লওক কলডিল একচুৱেলি বহুত দিন খোৱা নাই Yayo কি কৰিছে Yayoতে কি খোৱালে মজা এটা ধুনীয়া টোপনি আহিব ন মাক আমনি নকৰে আৰু ধুনীয়া টোপনি আহিব এতিয়া মজা সমীক্ষা চিকেন লেগ পিস খাইছে चिकन लेग पीस खाइसे ताई चिकन लेग पीस समीक्षा इधर देखो मोमन ठाकुआ Aduh, momen na udah wala kurai nana. Tula tulise, anonde, dalbori bori, ini kana. Uwe dole, bawe dole, age sole, pise sole, ini nes dal dal guri guri, tale tale. Unung gue mau lagi. Kita dia pun mana cuma. Kan. Ayo duduk potong. Tata.